ভাৰতত চাৰিটা চিভিলিয়ান এৱাৰ্ড আছে আৰু ইয়াৰে সৰ্বোচ্চ চিভিলিয়ান এৱাৰ্ডটো অৰ্থাৎ হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো ভাৰত ৰত্ন বুলি আমি সকলোৱে জানো। ছেকেণ্ড হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো হ'ল পদ্ম বিভূষণ, থাৰ্ড হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো হ'ল পদ্মভূষণ আৰু ফ'ৰ্থ হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো হ'ল পদ্মশ্ৰী। 1954ত ভাৰত ৰত্ন এৱাৰ্ডটো দিয়া প্ৰথা আৰম্ভ কৰা হৈছিলে আৰু প্ৰথমবাৰ তিনিগৰাকী ভাৰতীয়ক এই ভাৰত ৰত্ন এৱাৰ্ডটো দিয়া হৈছিলে আৰু তেওঁলোক আছিলে সৰ্বপল্লী ৰাধাকৃষ্ণণ, চি ভি ৰমন আৰু চক্ৰৱৰ্তী ৰাজাগোপালাচাৰী। এতিয়ালৈকে দুগৰাকী অসমীয়াক ভাৰত ৰত্ন এৱাৰ্ডটো দিয়া হৈছে। প্ৰথমজন হ'ল অসমৰ প্ৰথমজন চিফ মিনিষ্টাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ। তেখেতক 1999ত পষ্টমাছলি অৰ্থাৎ মৰণোত্তৰভাৱে বা মৃত্যুৰ পিছত এই এৱাৰ্ডটো দিয়া হৈছিলে। ভাৰত ৰত্ন পোৱা দ্বিতীয়জন অসমীয়া হ'ল ভূপেন হাজৰিকা, তেখেতকো পষ্টমাছলি 2019ত এই বঁটা প্ৰদান কৰা হয়। ছেকেণ্ড হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো হ'ল পদ্ম বিভূষণ। 1955ত অমলপ্ৰভা দাসে এই এৱাৰ্ডটো ল'বলৈ মানা কৰি দিয়ে, যাৰ ফলত অসমে আৰু 16 বছৰ ৰ'বলগীয়া হয় অসমৰ প্ৰথমটো পদ্ম বিভূষণ এৱাৰ্ডৰ বাবে। 1971ত বিমলা প্ৰসাদ চলিহাক এই পদ্ম বিভূষণ এৱাৰ্ডটো দিয়া হয় আৰু বিমলা প্ৰসাদ চলিহা হৈ পৰে পদ্ম বিভূষণ লাভ কৰা প্ৰথমজন অসমীয়া। পদ্মভূষণ অৰ্থাৎ থাৰ্ড হায়েষ্ট চিভিলিয়ান এৱাৰ্ড লাভ কৰা প্ৰথমগৰাকী অসমীয়া হ'ল অমিয় কুমাৰ দাস। পদ্মশ্ৰী পোৱা প্ৰথমগৰাকী অসমীয়া হ'ল অমলপ্ৰভা দাস, তেখেতে 1954ত এই এৱাৰ্ডটো পাইছিলে আৰু তেখেতৰ লগতে সেইবাৰে অৰ্থাৎ 1954তে মথুৰা দাসেও এই বঁটাটো লাভ কৰিছিল।